মেডিলাইফ নিউজৰ কেইবাজনো বন্ধুৱে প্ৰশ্ন কৰিছিল যে তেওঁলোকৰ খংটো অত্যাধিক আৰু এই খংটো কমাবৰ কাৰণে কি কৰিব লাগিব। আচলতে খংটো বা খঙৰ যি স্বভাৱ, এয়া আমাৰ দৈনন্দিন জীৱনত যিবিলাক নিগেটিভ ঘটনা ঘটে সেইবিলাকত আমি বেছি ৰিয়েক্ট কৰোঁ, বেছি যদি আমি সেই বিষয়বিলাকত মনোনিৱেশ কৰোঁ তেতিয়া আমাৰ খংটো উঠাটো স্বাভাৱিক হৈ পৰে আৰু এইটো আমাৰ অভ্যাসত পৰিণত হয়। খং কমাবৰ কাৰণে বা নিজৰ স্বভাৱটোক শুধৰাবৰ কাৰণে আপোনাক কোনো ঔষধে কাম নিদিব, ইয়াৰ কাৰণে আপুনি নিজেই কৰিব লাগিব। আৰু নিজৰ খং দমন কৰিবৰ কাৰণে কিছু উপায় আমি বিচাৰ বিবেচনা কৰিব পাৰোঁ আৰু সেই উপায়বিলাকহে আজি আচলতে আমি আলোচনা কৰিম। খং যিহেতু নিজৰ লগতে আপোনাৰ লগত যিখিনি জড়িত ব্যক্তি তেওঁলোককো অনিষ্ট সাধন কৰে, গতিকে খঙৰ পৰা আমি পৰাপক্ষত আঁতৰি থকাই ভাল। ধৰ্মীয় শাস্ত্ৰত আৰু জ্যোতিষ শাস্ত্ৰত তাৰ কিছু বিধান আছে। আপুনি প্ৰতি ৰাতিপুৱা অতি সোনকালে শুই উঠি যদি আপুনি নিয়মিতভাৱে ওমকাৰ কৰে বা আপুনি কিছু সময় মৌন হৈ একাত্ম ধ্যানত থাকে তেতিয়া আপোনাৰ আপোনাৰ এই খঙত আপুনি কণ্ট্ৰল কৰাৰ কেপাচিটি আপোনাৰ আহিব। দুই নম্বৰ হ'ল, আপুনি আপোনাৰ জীৱনত যিবিলাক পজিটিভ ঘটনা ঘটিছে, যিবিলাক ভাল ঘটনা ঘটিছে, এই ঘটনাবিলাকত আপুনি মনোনিৱেশ কৰক। যিবিলাক নিগেটিভ ঘটনা ঘটিছে, যিবিলাক ঘটনাই আপোনাক আপোনাক মনোকষ্ট দিয়ে, সেই ঘটনাবিলাক আপুনি আঁতৰি থাকক। ধৰ্মীয় শাস্ত্ৰত তাত এটা পদ্ধতি আছে, যিটো পদ্ধতি আপুনি সন্মুখত এগছি চাকি জ্বলায় সেই চাকিত আপুনি মনোনিৱেশ কৰক, অন্ততঃ 5-15 মিনিট মনোনিৱেশ কৰক। ই আপোনাক মাইণ্ড আৰু আপোনাৰ যি কনচেনট্ৰেশ্যন তাতে উন্নতি ঘটাব আৰু আপোনাৰ খঙৰ পৰা আপোনাক আঁতৰাই ৰাখিব। ইয়াৰ উপৰিও আপুনি নিজৰ ধৈৰ্য বা ধৈৰ্যশীল স্বভাৱটোক গুৰুত্ব দিব লাগিব আৰু ধৈৰ্যশীল হোৱাৰ প্ৰয়াস কৰিব লাগিব। বিশেষকৈ যি ইমোশ্যনে আপোনাক প্ৰতিটো সময়ত ক্ৰিয়া কৰে, সেই ইমোশ্যনক আপুনি কণ্ট্ৰল কৰিব চেষ্টা কৰিব লাগিব। প্ৰতিটো দুখ সুখ প্ৰতিটোতে আপুনি ৰিয়েকশ্যন যে দেখাবই লাগিব তাতে এনেকুৱা কথা নাথাকে, তাৰ পৰা আপুনি পৰাপক্ষত সাৱধান হৈ থাকিব। আপোনাৰ যিসকল বন্ধুৱে আপোনাক পজিটিভ দিশবিলাক আপোনাক সদায় উনুকিয়ায়, যিসকল বন্ধুৱে আপোনাৰ জীৱনৰ যি ভাল কাম আপুনি কৰিছে তাত আপোনাক সদায় সহযোগ প্ৰদান কৰিছে, সেইসকল বন্ধুৰ সহযোগ লাভ কৰাৰ প্ৰয়াস কৰক। পৰাপক্ষত মাদক দ্ৰব্য বা নিচাজাতীয় দ্ৰব্যৰ পৰা আপুনি আঁতৰত থাকিব চেষ্টা কৰক আৰু সম্ভৱ হ'লে কিছু ভাল কাম আপোনাৰ অঞ্চলত আপুনি কৰক, আপোনাৰ ঘৰখনত কিছু ভাল কাম কৰক। ভাল কাম বুলি ক'লে আপোনাৰ যি কাম ভাল লাগে, য'ত আপোনাৰ সহজতে আপুনি কৰিব পাৰে, সেই কামটোকে আপুনি আগ্ৰহী কৰক। আৰু পৰাপক্ষত হাঁহিৰে জীৱন পাৰ কৰক, কিয়নো আপোনাৰ হাঁহিটোৱে আন দুজনকো সহায় কৰিব আৰু হাঁহিটোৱে আপোনাৰ স্বাস্থ্যৰ ক্ষেত্ৰতো যথেষ্ট লাভদায়ক বুলি বিবেচিত হয়। গতিকে বন্ধুসকল, দুখ সুখ এয়া জীৱনৰ এটা অংশ। প্ৰতিটো দুখ সুখতে আপুনি যদি আপোনাৰ ইমোশ্যনটো কণ্ট্ৰল কৰিব নোৱাৰে, তো আপুনি জীৱনটো কেনেকৈ পাৰ কৰিব? জীৱনটোত প্ৰাপ্তি অপ্ৰাপ্তি থাকিবই, তাক আপুনি সহজভাৱে গ্ৰহণ কৰিবলৈ শিকক। আৰু আজি যদি কিবা বেয়া ঘটিছে আপোনাৰ জীৱনত, এইটো 100% চিয়'ৰ যে আপুনি কাইলৈ ভাল ঘটিবই আপোনাৰ জীৱনত, নিশ্চয়। তাৰ কাৰণে আজি আপুনি কিছু ভাল চিন্তা কৰিব লাগিব, ভাল আশা ল'ব লাগিব আৰু ভাল কাম কৰিব লাগিব। গতিকে বন্ধুসকল, খং দমন কৰক আৰু জীৱনটো হাঁহিৰে শুদ্ধ প্ৰক্ৰিয়াৰে আগবঢ়াই লৈ যাওক। ধন্যবাদ।